বন্ধুসকল, আজি আমি এটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত কথা পাতিম। সেইটো হ'ল 108টা ৰুদ্ৰাক্ষৰ মালা কিয় জপ কৰিব লাগে। 108টা ৰুদ্ৰাক্ষৰ মালাত এনেকুৱা কি শক্তি আছে যাৰ ফলত আমাৰ সকলো মনোকামনা পূৰ্ণ হয়? হিন্দু ধৰ্মত জপ কৰাৰ বহুত মহত্ব আছে। মানি অহা হৈছে যে মন্ত্ৰ জপ কৰিলে যিকোনো ব্যক্তিয়ে যিকোনো সমস্যাৰ পৰা অতি সহজতে মুক্তি লাভ কৰিব পাৰে। ইয়াৰ লগতে যি মালাৰে জপ কৰা হ'ব তাত 108টা বীজ থাকিব লাগিব। ৰুদ্ৰাক্ষৰ বাহিৰেও বেলেগ মালাৰেও জপ কৰাৰ নিয়ম আছে। সেইবোৰ হ'ল মুকুতাৰ মালা, তুলসীৰ মালা আৰু পদ্মবীজৰ মালা। মালা যিহৰে নহওক কিয় তাত 108টা বীজ থাকিব লাগিব। এইটো কথা চাগে বহুত কম মানুহে জানে, কিন্তু আপুনি জানেনে জপ কৰা মালাডালত 108টা বীজ কিয় থাকে? যদি আপুনি নাজানে তেনেহ'লে আজি আপোনাক জনাম যে 108টা বীজৰ যিকোনো মালাৰে কিয় জপ কৰা হয়। শাস্ত্ৰ অনুসৰি মানি অহা হৈছে যে 108টা বীজৰ মালা আৰু সূৰ্যৰ গভীৰ সম্বন্ধ আছে। এক বছৰত সূৰ্যৰ 21,06,000 কলা পৰিৱৰ্তন হয় আৰু বছৰত সূৰ্যই দুইবাৰ নিজৰ স্থিতি পৰিৱৰ্তন কৰে। আগৰে পৰা মানি অহা হৈছে যে সূৰ্যই 6 মাহ উত্তৰায়ণ হৈ থাকে আৰু 6 মাহ দক্ষিণায়ণ হৈ থাকে। 6 মাহৰ স্থিতিত 108,000 বাৰ কলা পৰিৱৰ্তন হয়। 108,000 সংখ্যাৰ পৰা 3টা শূন্য কাটি দি মালাডালৰ বীজৰ সংখ্যা 108টা কৰা হৈছে। মালাৰ এটা এটা বীজক সূৰ্যৰ প্ৰতীক মানা হয়। এইটো কথা সকলোৱে জানে যে সূৰ্য এনেকুৱা এটা দেৱতা যাক সকলোৱে স্বচক্ষুৰে দেখা পায়। এই কাৰণতে সূৰ্যৰ কলাৰ ধাৰত বীজৰ সংখ্যা 108টা নিৰ্ধাৰণ কৰা হৈছে। জ্যোতিষশাস্ত্ৰ অনুসৰি মুঠ 27টা নক্ষত্ৰ আছে। প্ৰত্যেক নক্ষত্ৰৰে 4টা চৰণ থাকে আৰু 27টা নক্ষত্ৰৰ সৰ্বমুঠ চৰণ 108টা হয়। মালাৰ এটা এটা বীজে নক্ষত্ৰৰ এটা এটা চৰণক প্ৰতিনিধিত্ব কৰে। যদি আমাৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু এজন ব্যক্তিলৈ হ'লেও আপুনি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।